মই কৈছোঁ আগৰ গৈ আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। মই ৰিচেণ্টলি ফুৰিবলৈ গৈছিলোঁ মাজুলী আৰু মই তাত গৈ কি কৰিলোঁ, কি খালোঁ, কি চালোঁ আপোনালোক সকলোকে দেখাব খুজিছোঁ। চ' ভিডিঅ'টো শেষলৈকে চাওক আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ একদম নাপাহৰিব। বলক তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চ' ফ্ৰেণ্ডছ, পৃথিৱীৰ সৰ্ববৃহৎ নদীদ্বীপ মাজুলীলৈ আমাৰ যাত্ৰা আৰম্ভ হৈছে যোৰহাটৰ নিমাতীঘাটৰ পৰা আৰু এয়া আমি কমলাবাৰী অভিমুখী ফেৰীত বুলিবলৈ গৈ আছোঁ। আপোনালোকে অফলামুখ হৈও যাব পাৰে কিন্তু কমলাবাৰী ঘাট হৈ গ'লে ৰিজৰ্টবিলাক ওচৰ হয়, চ' আমি কমলাবাৰী ঘাট হৈয়ে যাবলৈ ডিচাইড কৰোঁ। ফেৰীৰ ভিতৰত বহা জেগা আৰু লাইফ জেকেটটো ৰখা আছে ইমাৰজেঞ্চি চিটুৱেশ্যনৰ কাৰণে। এয়া আমি কমলাবাৰী ঘাট প্ৰায় পাইছোহি আৰু 50 মিনিটমান সময় লাগিছে নিমাতী ঘাটৰ পৰা। এয়া আমি মাজুলীৰ কমলাবাৰী ঘাট আহি পাই গ'লোহি আৰু জুবিন দাই কোৱা মাজুলীত ঢুকোৱা ছোৱালীজনী এতিয়া আমি বিচাৰি যাওঁ বোলক। চ' ৰাইজসকল সাজুনে মাজুলী দৰ্শনৰ কাৰণে? যদি সাজু আপোনালোক সকলক তেন্তে বলক মোৰ লগত। এয়া শাৰী শাৰী চাংঘৰ দেখিছে আৰু মাজুলী বুলি ক'লে আচলতে মিচিং জনগোষ্ঠী, চাংঘৰ, আপং, চাইমদ, সত্ৰ, মুখা শিল্প এইবিলাকে মনলৈ আহে আৰু মোৰ এই ভিডিঅ'টোত আপোনালোকক চব দেখুৱাম। চব মাত্ৰ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। হেল্ল' এভৰিৱান, চ' মই আহি পালোঁ এতিয়া মেপো আকুম। আমি আজি ইয়াতে থাকিম আৰু মই অকণমান ভিউটো দেখাই দিছোঁ যিটো ৰিজৰ্টত থাকিম আমি। যে ধুনীয়া ঠাই, কি নিৰ্বিল পৰিৱেশ! দুই এটা চৰাই আৰু মানুহৰ মাতৰ বাদে আৰু একোৰে চাউণ্ড শুনিবলৈ নাপায়। কাৰোবাৰ যদি কিবা দুখ হৈ আছে, ফ্ৰাষ্ট্ৰেশ্যন, ডিপ্ৰেশ্যন, ব্ৰেকআপ হৈছে, ইয়াত আহি এসপ্তাহ থাকি যাওঁ, শান্তি। চ' ৰিজৰ্টত আমাৰ বেগ চেগবোৰ থৈ এতিয়া আমি ওলাই আহিছোঁ মিচিং গাঁৱৰ পিনে। কাৰোবাৰ ঘৰত আপং চাপং কিবা খাব পাওঁ নেকি বুলি আশা এটা আছে আৰু ইয়াতে একচুৱেলি আমাৰ কোনো চিনাকি মানুহ নাই, সেইকাৰণে আমি অচিনাকি মানুহৰ ঘৰতে চিনাকি হৈ সোমাই যাম বুলি ভাবিছোঁ আৰু তেওঁলোকে আমাক নেখেদাই বুলি বিশ্বাস আছে কাৰণ মাজুলীৰ মানুহ বহুত মৰমীয়াল আৰু অতিথি পৰায়ণ বুলি আমি শুনি আহিছোঁ। চ' চাওঁচোন কি হয়। চ' বন্ধুসকল, বহুত দেৰি অনাই বনাই ঘূৰাৰ পিছত আমি এগৰাকী মিচিং বাইদেউৰ লগত চিনাকি হ'লোঁ আৰু মৰমীয়াল বাইদেউজনীয়ে আমাক তেওঁৰ ঘৰলৈ আপং খাবলৈ মাতি নিলে আৰু তাৰ পিছৰ দৃশ্য এয়া চাওক, তেওঁ আমাৰ কাৰণে আপং ফিকি আছে। বাইদেউৰ পাকঘৰ, মিচিং ট্ৰেডিশ্যনেল চাংঘৰবিলাক কেনেকুৱা থাকে আপোনালোকে চাওক। ভিতৰতে চাংঘৰৰ ওপৰতে ইমান ধুনীয়া চিষ্টেমত তেওঁলোকে জুই জ্বলায় আৰু জুইৰ ওপৰত ধোঁৱা চাঙত তেওঁলোকে বিভিন্ন ধৰণৰ বস্তু যেনে মাছ, গাহৰি এইবোৰ শুকুৱাই থয় আৰু বাইদেৱে ধোঁৱা চাঙত ৰাখিছে আপং বনোৱা পিঠা আৰু জলকীয়া।
কি বলালে এইটো নিগনি নেকি? নিগনি বিচাৰি চাওঁ ক'ত বা পলালে। ৰ তো ভৰি মাজি মেকুৰী মানুহলৈ এইটো নেকি পলাব ভয়তো? দাদাই বহি থাকো পাই জপে চপে দিব গাতে। আমাৰ আপংবোৰ ৰেডি হৈ গ'ল আৰু এতিয়া অনিমা বাইদেৱে আপংক লৈ আহিছে আমাৰ কাৰণে। ফূৰ্তিতে মই জুবিনদাৰ গানটোকে গাই দিম এতিয়া। জোখালতে জুতি লবি হাজবাতিল হাজবাতিল আপোনাৰ বাতি লৈ। আপোনালোকে কি কি খেতি কৰে এতিয়া? আলু খেতি, শাহু খেতি, বাহু খেতি, বড়ো খেতি আৰু সৰিয়হ খেতি, মাটিমাহ খেতি কৰিয়েই থাকো। উপায় নাই, আমি খেতি কৰা মানুহটো কৰিবই লাগিব। আমাৰ চাকৰি বাকৰি নাই, আমি খেতি কৰিয়ে খাওঁ। এয়া দুপৰত আপং বনোৱা পিঠাটো শুকাই থৈছে। নিগনি এটা আছিলে মই দেখিলো। নিগনি খাই থাকে। নিগনি খুব খায়। ভাল ল'ৰা এটাই পঢ়িলে জানো, নিগনি অৰু নিগনি পঢ়িছে চাগে দেই। অৰু নিগনি আপুনি গাহৰি পুহিছিলে? এনেকুৱা ডাঙৰ ডাঙৰ মৰিলে কেইটা আছিলে? পাঁচটা পোৱালি, দহটা চব মৰিলে। চব কেনেকুৱা, তাইও সৰু সুৰা বেমাৰ নিচিনাই হৈ গ'ল, চব মৰিলে। এতিয়া এটাও নাই। তাৰপিছত আমাৰ এই কৌশিক ছাৰে ডেকা চাং শদিয়াৰ পৰা এই ইমান ডাঙৰ ডাঙৰ কুকুৰা আনি দিছিলে, এইবিলাকো মৰিব। যোৱা বছৰতো ডাঙৰকৈ হেৰি পাতিছিলে, এইবছৰো পাতিব। কি পাতিছিলে? মিটিং নিচিনাই আৰু বুলি ক'ব লাগে আৰু। গান গোৱা মানুহ গুৱাহাটীৰ পৰা ধেৰ আহিছিলে। এতিয়া মই চাইমত বেচিছোঁ, ছাৰে কৈছে মোক, ছাৰে কৈছে মোক বোলে এক বটলত 100 টকা বুলি কবি বুলি এই চাইমতটো। মই চব 100 টকাকে বেচিলোঁ আৰু। ছাৰে মোক বনাবলৈ দিছিলে 1 কুইণ্টেল চাউল। তাৰপিছত তাই পইচা নল'লগে, চবটো ময়ে ল'লোগৈ আৰু। চাইমত আপুনি চব বিক্ৰী হৈ গ'ল যিমান বনাইছিলে? আদায় নুজুৰিলে, ধেমালি মানুহ নেকি, নুজুৰিলে। এনেদৰে মাজুলীত আমি প্ৰথম দিনৰ সন্ধ্যাটো পাৰ কৰিলোঁ। অনিমা বাইদেউক লগ পাই মনটো ভৰি গ'ল। অনিমা বাইদেউ ভাল মানুহ, সৰল মানুহ। আচলতে জনগোষ্ঠীয় লোকসকল চাগে এনেকুৱাই থাকে, সকলোকে পলকতে আপোন কৰি লয়। মই তেওঁৰ ঠাইত থকা হ'লে হয়তো অচিনাকি লোকক ঘৰৰ ভিতৰলৈকে সোমাবলৈ নিদিলোহেঁতেন, কিন্তু অনিমা বাইদেৱে নিজৰ পাকঘৰত বহুৱাই আপোন আপ্যায়ন কৰিলে। অনিমা বাইদেউ ধনৰ ধনী নহ'লেও মনৰ যে বহুত ধনী, এয়াই তেওঁ ব্যৱহাৰে বুজাই গ'ল। কথাই কথাই সুধিছিলোঁ চৰকাৰী ঘৰ টয়লেট কিবা পাইছে নেকি, তেওঁ নাই পোৱা বুলি ক'লে। যিকেইটা গাহৰি কুকুৰা পুহিছিল সেয়াও মৰিলে, তথাপি তেওঁৰ আক্ষেপ নাই, যি আছে সেইখিনি লৈয়ে তেওঁ সুখী। চৰকাৰৰ ওপৰতো ক্ষোভ নাই, কিন্তু পাব লগা সুবিধাখিনি পোৱা হ'লে চাগে হয়তো কিছু সকাহ পালেহেঁতেন। মৰমীয়াল অনিমা বাইদেউজনীক এৰি আহিবলৈকে সেইদিনাখন মন যোৱা নাছিলে, ইমান যে মৰমীয়াল। তেওঁৰ নিচিনা মানুহৰ বাবে হয়তো মৰম, বিশ্বাস এই শব্দকেইটা এতিয়াও গুৰুত্ব আছে। আপোনালোকে যদি কেতিয়াবা মেপো অকুম, আয়াং অকুম নাইবা ডেকাচাঙত থকাকৈ যায়, তেওঁক এবাৰ লগ কৰিবচোন, তেওঁ ওচৰতে থাকে।